আপুনি জানেনে যে বৰ্তমান ৮০% মানুহে পাব্লিক স্পিকিঙৰ অসুবিধাত পৰে, অৰ্থাৎ মঞ্চত উঠি কথা ক'বলৈ অথবা নিজৰ কৰ্মস্থলীত এটা প্ৰতিবেদন দিবলৈ বা চমু বক্তব্য দিবলৈও তেওঁলোক অসুবিধাত পৰে। সিমানেই নহয়, ৰাজহুৱা অনুষ্ঠানত সভা সমিতিতো তেওঁলোকে দুআষাৰ কথা ক'বলৈ সমস্যাত পৰে। গতিকে প্ৰিয় বন্ধুসকল, নমস্কাৰ, মই হিৰণময় গগৈ। আজি অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। পাব্লিক স্পিকিঙৰ ওপৰত আমি এটা কোৰ্চ চলাই আছোঁ, যিটো নেকি বিনামূলীয়া। তাৰ বহু যুৱক যুৱতীৰ এই সমস্যাটো আছে আৰু আহিবলগীয়া সময়ছোৱাত পাব্লিক স্পিকিংটো মানুহে জনাটো খুবেই প্ৰয়োজনীয় প্ৰতিটো ক্ষেত্ৰতে, কেৱল কৰ্মজীৱন বুলি নহয়, আপোনাৰ ব্যক্তিগত জীৱনতো পাব্লিক স্পিকিঙৰ যথেষ্ট গুৰুত্ব আছে। সেয়েহে আপুনি যদি প্ৰথম আজি মোৰ চেনেলটো ভিজিট কৰিছে, তেন্তে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিয়ক, যাতে আপুনি এই কোৰ্চটোৰ লগত সম্পৰ্ক থকা সকলোখিনি ভিডিঅ' সময়মতে চাবলৈ পাই থাকে। আৰু পূৰ্বতে আমি যি দুটা ভিডিঅ' কৰিলোঁ, তাৰো মই লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে গৈ চাব। এতিয়া আগবাঢ়িছোঁ ভিডিঅ'টোৰ দিশে। আমাৰ প্ৰথম পইণ্টটো হ'ল যে যেতিয়া আমি মঞ্চত কথা ক'বলগীয়া হয়, আমি ৰৈ যাবলগীয়া হয় বা বেছি নাৰ্ভাছ হোৱা এটা কাৰণ হ'ল যে কণ্টেণ্ট, অৰ্থাৎ আমি কি ক'ম কি নক'ম ভাবি নাপাওঁ। যদি আমি আগতীয়াকৈ গম পাওঁ, তেতিয়াহ'লে ঘৰতে আমি কণ্টেণ্টটো বনাই তাৰ ৰিহাৰ্চেল আমি কৰিব পাৰোঁ। কিন্তু যেতিয়া আমি হঠাতে ক'বলগীয়া হয়, তেতিয়া অলপমান সমস্যাটো বৃদ্ধি পায়। নিজৰ দৈনন্দিন জীৱনত ৰাইটিং প্ৰেক্টিছটো কৰিব লাগে। যেতিয়া আমি ৰাইটিং প্ৰেক্টিছটো কৰোঁ, ডেইলি যদি আমি আধা ঘণ্টা সময় যদি কৰোঁ, তেতিয়াহ'লে তাৰ প্ৰভাৱটো আমাৰ বক্তৃতা প্ৰদানত বা আমাৰ ভাষণ প্ৰদানত প্ৰতিফলিত হয়। কাৰণ আমি যিখিনি কথা ভাবোঁ, সেইখিনি পটককৈ আমাৰ নিজৰ শব্দলৈ গাঁঠিবলৈ সময়ৰ প্ৰয়োজন হয়। কিন্তু আমি যদি ৰাইটিং প্ৰেক্টিছটো কৰি থাকোঁ, তেতিয়াহ'লে আমি যি ভাবিম, সেই ভবা কথাখিনি মুহূৰ্ততে চেণ্টেঞ্চ আমি গাঁঠিব পাৰিম আৰু শব্দত সেই কথাখিনি, সেই ভাৱখিনি ফুটি উঠিব সুন্দৰকৈ। তাৰ দ্বিতীয় বিষয়টো হৈছে স্পীক ফ্ৰম হাৰ্ট, অৰ্থাৎ আমি যেতিয়া এখন মঞ্চত গৈ থিয় হওঁ, আমি প্ৰায় এক মুখস্থ মতাৰ দৰে প্ৰয়াস কৰোঁ। আমি যি আগতে মুখস্থ কৰিলোঁ বা আগতে দুই এখন সভাত যিখিনি কথা ক'লোঁ, একেখিনিকে সুঁৱৰি পিনি ক'বলৈ প্ৰয়াস কৰোঁ। কিন্তু সেইটো কাম কৰাৰ পৰিৱৰ্তে আমি যদি নিজৰ হৃদয়ৰ পৰা আমি কথাখিনি কওঁ, আমাৰ অনুভৱখিনি প্ৰকাশ কৰোঁ, তেতিয়া অডিয়েঞ্চসকল বেছিকৈ কানেক্ট হয়। অৰ্থাৎ যেতিয়া হৃদয়ৰ পৰা কথাখিনি কোৱা হয়, তেতিয়া তাত কোনো মুখস্থ হোৱা বা মুখস্থৰ দৰে প্ৰতিফলন হোৱাৰ কথা নাহে। আৰু দ্বিতীয়তে আপোনাৰ ব্যক্তিগত জীৱনৰ যেতিয়া সৰু সৰু অভিজ্ঞতাবোৰ প্ৰকাশ পায়, তেতিয়া অডিয়েঞ্চসকলে সহজে নিজকে আপোনাৰ কথাখিনিৰ লগত ৰিলেট কৰিব পাৰে আৰু আপোনাৰ ভাষণটোত সম্পূৰ্ণৰূপে জড়িত হৈ যাবলৈ সুযোগ পায়। তৃতীয় কথাটো হ'ল যে ভাষণ দিবলৈ যেতিয়া আমাক কোনোবাই আহ্বান জনায় বা আমি এক নিমন্ত্ৰণ লাভ কৰোঁ, সেয়া এক দায়িত্ব হিচাপে ল'ব নালাগে, সেয়া আমাৰ বাবে এটা সুযোগ হিচাপে ল'ব লাগে। ভাষণ দিয়াটো আমি সদায় সুযোগ হিচাপেই ল'ব লাগে, কাৰণ তাৰ জৰিয়তে সেই সভাত উপস্থিত থকা ন্যূনতম 100-200 মানুহকো আমি সেইদিনা আমাৰ চিন্তাধাৰাখিনিৰ বিষয়ে অৱগত কৰিব পাৰিম, নিজৰ ব্যক্তিত্বৰ বিষয়ে অৱগত কৰিব পাৰিম। সেই মানুহখিনিয়ে বুজি পাব যে সেই ব্যক্তিজনৰ চিন্তাধাৰাখিনি কেনেকুৱা, তেওঁৰ অভ্যন্তৰীণ সৌন্দৰ্যতাটো কেনেকুৱা। দৰাচলতে মানুহৰ সদায় বাহ্যিক সৌন্দৰ্যতাটো প্ৰকাশ পায়, ফটোত হওক, ভিডিঅ'ত হওক বা আমাৰ দৈনন্দিন জীৱনত চলাচল কৰোঁতে। কিন্তু এজন ব্যক্তিৰ যেন আভ্যন্তৰীণ সৌন্দৰ্যতাও থাকে, সেই বিষয়ে কেৱল আত্মীয়ৰ দুজনমানৰ বাহিৰে আন ব্যক্তিয়ে অৱগত হ'বলৈ সুযোগ নাপায়। পাব্লিক স্পিকিঙৰ জৰিয়তে আমাৰ নিজৰ বন্ধুবৰ্গ, সতীৰ্থৰ পৰা আৰম্ভ কৰি সকলো শ্ৰেণীৰ ৰাইজৰ আগত আমি নিজক উপস্থাপন কৰিবলৈ সুযোগ পাওঁ, নিজৰ চিন্তাধাৰা উপস্থাপন কৰিবলৈ সুযোগ পাওঁ। গতিকে পাব্লিক স্পিকিং কৰাৰ যি বিষয়, এই বিষয়টো কেৱল এটা টেনশ্যন বা দায়িত্বৰ বিষয় নহয়, ই হৈছে এক সুযোগৰ বিষয়, নিজক উপস্থাপন কৰাৰ সুযোগৰ বিষয়। আমাৰ কথনশৈলীখিনি উন্নত কৰিবৰ কাৰণে আমি আজৰি সময় পালে প্ৰায় নিজৰ মোবাইলৰ কেমেৰাটো অন কৰি কথা ক'বলৈ প্ৰয়াস কৰিব লাগে। ৰেকৰ্ড কৰাৰ পিছত সেই ক্লিপটো আমি নিজে চাব লাগে যে মই ক'ত ক'ত ভুল কৰিছোঁ বা মই আৰু কি কি সংশোধন কৰিবলগীয়া আছে। এই প্ৰক্ৰিয়াটো যদি আপুনি নিয়মীয়াকৈ চলাই যায়, কিছু মাহৰ পিছত দেখা পাব যে আপোনাৰ কথনশৈলী খুবেই মনোমোহা হৈ উঠিব আৰু এনেকুৱা এটা স্তৰ পাবগৈ যে যিকোনো ব্যক্তিক পলকতে মোহিত কৰিব পৰা এক প্ৰভাৱ আপোনাৰ কথনশৈলীত দেখা পোৱা যাব। ইয়াৰ সমান্তৰালভাৱে আমি যদি আইনাখনৰ সন্মুখত এই অনুশীলনবোৰ কৰি থাকোঁ, তেতিয়াও আমাৰ এক্সপ্ৰেশ্যন আৰু প্ৰনাউন্সিয়েশ্যন দুয়োটা ক্ষেত্ৰতে যথেষ্ট উন্নত হোৱাৰ এক দিশ দেখা পোৱা যাব। ইয়াৰ পিছৰ এডভাইচটো হ'ল
যে ব্ৰিং জেণ্টেল হিউমাৰ ইন বিটুইন, অৰ্থাৎ যেতিয়া আমি এক ভাষণ দিবলৈ সুযোগ পাওঁ সেই ভাষণটো ইমানো বেছি ছিৰিয়াছ হ'ব নালাগে যে উপস্থিত ৰাইজসকলে বা আপোনাৰ দৰ্শকসকল আমনি পাই যায়। গতিকে নিজৰ ভাষণৰ ভিতৰত কিছুমান পাতলীয়া হাস্যকৰ কথা যদি দুই এটা প্ৰকাশ কৰা হয় তেতিয়াহ'লে উপস্থিত ৰাইজসকলেও আপোনাৰ ভাষণটো খুব সুন্দৰকৈ উপভোগ কৰিবলৈ সুযোগ পায়। ইয়াৰ পিছৰ এডভাইচটো হ'ল কিপ একুৱাৰিং নিউ নলেজ, অৰ্থাৎ এজন সাৱলীল বক্তা হ'বলৈ হ'লে অধিক অধ্যয়নৰ প্ৰয়োজন। যেতিয়া আমাৰ কাষত এটা বৃহৎ জ্ঞানৰ ভাণ্ডাৰ থাকে বা নতুন নতুন বিষয়বোৰৰ ওপৰত আমি সজাগ হৈ থাকোঁ তেতিয়াহ'লে যিকোনো এটা বাৰ্তালাপত আমি মাজতে অংশগ্ৰহণ কৰিলেও নিজৰ এক চিন বা নিজৰ এক ছাপ এৰি থৈ আহিবলৈ সক্ষম হওঁ। সেয়েহে আমি দৈনন্দিন জীৱনত সময় অলপ উলিয়াই দিনটোৰ শেষত হ'লেও কিছু সময় আধুনিক কিছুমান বিষয়ৰ ওপৰত অধ্যয়ন ৰাখিব লাগে যাতে বৰ্তমান যুগটোৰ লগত আমাৰ বক্তৃতাসমূহ আমাৰ কণ্টেণ্টসমূহ ৰিলেটেবল হয়। বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে এইকেইটা এডভাইচ লাভ কৰি নিজৰ বক্তৃতা বা কথনশৈলীক উন্নত কৰিবলৈ সুবিধা পাব। আৰু ইয়াৰ পিছতেই আমি মূল বিষয়ৰ ওপৰত ভিডিঅ' বনাম। এতিয়ালৈকে কেৱল এডভাইচবোৰ ওপৰে দিয়া হৈছে আৰু ইয়াৰ পিছতেই আমি যেনেকৈ সম্বোধন কেনেকৈ কৰিম, কণ্টেণ্ট কেনেকৈ বনাই আমি সামৰণি কেনেকৈ মাৰিব লাগে আৰু নিজৰ কিছুমান সৰু সৰু মই কিটিপ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ প্ৰস্তুত হৈছোঁ। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব যাতে আপুনি সকলো ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকে। ধন্যবাদ।